নমস্কার স্বাগতম জানাইছো অন্য এটা নতুন ভিডিও লৈ আৰম্ভ কৰিছে আপোনালোকে সাবলে প্ৰণব ব্লগস আজি এটা মই টেক ৰিলেটেড ভিডিও আপোনালোকৰ আগলে আগবঢ়াইছো টেক ভিডিও এনেকুৱা ধৰণৰ ভিডিও মানে যিটো ধৰি লওক ভিডিও আপোনালোকৰ কাৰণে ইনফৰমেশ্যন হ'বলৈ গৈ আছে আৰু থাম্বনেইলটোৰ ওপৰত দেখি আপোনালোকে গম পাইছে এই ভিডিঅ'টো কিহৰ টপিকৰ ওপৰতো হয় 1 ডিচেম্বৰ 2023 তাৰিখে আপোনালোকৰ ইউটিউবৰ চেনেলটোৰ ছাবস্ক্ৰাইবাৰ্ছ কমি যাব কিয় কমি যাব কেলৈ কমি যাব কিহৰ কাৰণে কমি যাব বিসংগতিটো কি তাৰেই আলোচনা কৰিবৰ কাৰণে আজি ভিডিঅ'টো আপোনালোকৰ কাৰণে প্ৰস্তুত কৰিছোঁ তো গতিকে ভিডিঅ'টো লাষ্টলৈকে চাব যদি স্কিপ কৰি দিয়ে তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে বুজি নাপাব তো বুজি পাবৰ কাৰণে ভিডিঅ'টোৰ লাষ্টলৈকে আপোনালোকে চাওক তো গুগলৰ পৰা এটা ইনফৰমেশ্যন আহিছে যে যিসকল ব্যক্তিয়ে আপোনাৰ চেনেলটোক বিশেষকৈ এই ভিডিঅ'টো ইউটিউবাৰসকলৰ কাৰণে আপোনালোকৰ চেনেলটোক যিহেতু লাইক আৰু ছাবস্ক্ৰাইব কৰে আপোনালোকৰ বিশেষকৈ যোনটো ছাবস্ক্ৰাইব কৰে চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে এটা জিমেইল একাউণ্ট থাকে আৰু সেই জিমেইল একাউণ্টটো ইউটিউবৰ লগত যেতিয়ালৈকে লিংক নাথাকে তেতিয়ালৈকে আপোনাৰ চাইন ইন নহয় তেতিয়ালৈকে আপোনাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব পৰা নাযায় তো গতিকেলৈ আপোনাৰ ওচৰত থকা যিখিনি ইনএক্টিভ ইউজাৰ্ছ যিখিনিয়ে ধৰি লওক আপোনাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ৰাখিছে কিন্তু আপোনালোকৰ ভিডিঅ' কেতিয়াও নেচায় আৰু দ্বিতীয় কথা তেওঁ জিমেইলটো বহুত দিনলৈকে ব্যৱহাৰ হোৱা নাই তেনেকুৱা ধৰণৰ যিমানখিনি বিশ্বত জিমেইল আছে গোটেই জিমেইলখিনি অলৰেডি গুগলে ডিলিট কৰি দিব ডেট মিনছ যিখিনি ইনএক্টিভ জিমেইল আছে ইনএক্টিভ জিমেইলখিনি ডিলিট কৰি দিব ফলপ্ৰসূত আপোনালোকৰ যেতিয়া জিমেইল একাউণ্টটো ৰাইজৰ যেতিয়া জিমেইল একাউণ্ট আপোনালোকক ছাবস্ক্ৰাইব কৰি ৰাখিছে সেই চেনেলটোত যদি জিমেইল একাউণ্টটো ডিলিট কৰি দিয়া হয় তেতিয়াহ'লে আপোনাৰ ছাবস্ক্ৰাইবাৰটো কমি যাব কাৰণ কেলৈ প্ৰতিজন মানুহে যি চেনেল ছাবস্ক্ৰাইব কৰে সেই চেনেল ছাবস্ক্ৰাইব কৰোঁতে জিমেইল একাউণ্টটো লিংক থাকে যদি জিমেইল একাউণ্টটোৱে ডিলিট কৰি দিয়া হয় তেতিয়াহ'লে যিসকল ইউটিউবাৰ ভিডিঅ' ছাবস্ক্ৰাইবাৰ গোটাই থৈছে নিজৰ চেনেলটোৰ ছাবস্ক্ৰাইবাৰ গোটাই থৈছে সেইসকল ইউটিউবাৰ্ছৰ ভিউজ ছাবস্ক্ৰাইবাৰ হিচাপে যিখিনি ছাবস্ক্ৰাইবাৰ আছিলে ডেড ছাবস্ক্ৰাইবাৰখিনি অলৰেডি আপোনালোকৰ পৰা আঁতৰি যাব তো গতিকে এইটো চাবলৈ গ'লে এটা ভাল ইনফৰ্মেশ্যনো হয় আৰু চাবলৈ গ'লে এটা বেয়া ইনফৰ্মেশ্যনো হয় কথাটো হ'ল কি আপুনি ভিডিঅ' পোষ্ট কৰে ছাপোজ আপোনাৰ ওচৰত 100টা ছাবস্ক্ৰাইবাৰ আছে 100টাৰ ভিতৰত আপোনাৰ ভিউজ আহে 50টা 30টা বা 40টা অভাৰঅল তাৰমানে 40% এবভ আপোনাৰ ভিউজ আহে যদি ভিউজ সেই 40টা আহে ডেট মিনছ আপোনাৰ 60টা যি ছাবস্ক্ৰাইবাৰে আপোনাক ছাবস্ক্ৰাইব কৰি থৈছে চেনেলটোক সেই 60টা ছাবস্ক্ৰাইবাৰ অলৰেডি ডেড ছাবস্ক্ৰাইবাৰ তো কাৰণ কেলৈ আপোনাৰ যদি 100টাই যদি আপোনাৰ এক্টিভ ছাবস্ক্ৰাইবাৰ থাকিল হয় তেতিয়া আপোনাৰ ভিউজ 100 আহিল হয় তো 100 নহাৰ অন্তৰালত কথাটো এইটোৱেই যে আপোনাৰ 60টা ডেড ছাবস্ক্ৰাইবাৰ হয় তো গুগলে কি কৰিছে 1 ডিচেম্বৰ 2023ৰ পৰা যিখিনি নন ইউজাৰ জিমেইল আছে গোটেই নন ইউজাৰ জিমেইলবিলাক অলৰেডি ডিলিট কৰি দিব ফলস্বৰূপে আপোনালোকৰ ছাবস্ক্ৰাইবাৰ কমিব কিন্তু এটা কথা যদি আপুনি চাবলৈ যায় আপোনাৰ চেনেলৰ যিটো ভিউজ অভাৰঅল ভিউজটো যদি আপোনালোকে লক্ষ্য কৰে তো ডেড চেনেলৰ ডেড ছাবস্ক্ৰাইবাৰ থকা আৰু নথকা দুয়োটা বস্তু একেই গতিকে কোনো ধৰণৰ বেয়া খবৰো নহয় কিন্তু শুনিবলৈ অকণমান বেয়া লাগে বা দেখিবলৈ বেয়া লাগে কাৰণ কেলৈ আপুনি যদি 20-30 হাজাৰ ছাবস্ক্ৰাইবাৰ গোটাই থৈছে তাৰপৰা যদি ফটকৈ আপোনাৰ ডেড ছাবস্ক্ৰাইবাৰ হিচাপে 40%মান ছাবস্ক্ৰাইবাৰ উৰি যায় তেতিয়াহ'লে চেনেলটোত আপোনাৰ ছাবস্ক্ৰাইবাৰটো কমি আহিব যেতিয়া দেখিবলৈও অকণমান নিজৰে দুখ লাগিব যে ইমানখিনি ছাবস্ক্ৰাইবাৰ আছিলে ইমানখিনি ছাবস্ক্ৰাইবাৰ কমি গ'ল নহয়নে বাৰু কিন্তু ভয় খাবলগীয়া একো কথা নাই যিটো আপোনালোকৰ ভিউজ সেই ভিউজ কেতিয়াও নকমে আপোনাৰ যিটো ভিউজ আহি আছে সেই ভিউজটো আপোনালোকে সদায় পাবই তো গতিকে এটা ইনফৰ্মেশ্যন ভিডিঅ' আপোনালোকৰ কাৰণে শ্বেয়াৰ কৰিলোঁ 1 ডিচেম্বৰ 2023 অপেক্ষা কৰক 1 ডিচেম্বৰ 2023ত গুগলে অলৰেডি ডেট যিমান আছে জিমেইল চব জিমেইল বন্ধ কৰি দিব তো গতিকে যদি আপোনালোকৰ নিজৰ নিজৰ জিমেইলবিলাক কিছুমান ধৰি লওক অব্যৱহৃত হোৱা জিমেইলবিলাক যদি আপোনালোকে এক্টিভ কৰিব বিচাৰিছে অতি শীঘ্ৰে আপোনালোকে জিমেইলৰ পৰা লগ ইন কৰি কাৰোবাক নহয় কাৰোবাক এটা মেইল কৰি দিয়ক বা গুগল ড্ৰাইভটো ব্যৱহাৰ কৰক তেতিয়াহ'লে আপোনাৰ চেনেলটো বা আপোনাৰ জিমেইল একাউণ্টটো ডিলিট নহয় ডিলিট হোৱাৰ পৰা বাচি যাব তো যিসকল ডেড ছাবস্ক্ৰাইবাৰ আছে তেওঁলোকেও যদি চাইছে তো আপোনালোকে অনুগ্ৰহ কৰি আপোনালোকে যাক যাকে ছাবস্ক্ৰাইব কৰি থৈছে যাতে ছাবস্ক্ৰাইবাৰবিলাক নকমে তাৰ কাৰণে আপোনালোকে জিমেইলবিলাক অলৰেডি এবাৰ লগ ইন কৰি কাৰোবাক নহয় কাৰোবাক আপুনি এটা মেইল কৰক বা আপুনি সেই জিমেইলটোৰ লগত লিংক হৈ থকা যিটো আপোনাৰ গুগল ড্ৰাইভটো ব্যৱহাৰ কৰি আপোনাৰ জিমেইলটো ডিলিট হোৱাৰ পৰা বচাওক তো এটা ইনফৰ্মেশ্যন ভিডিঅ' আপোনালোকৰ কাৰণে শ্বেয়াৰ কৰিলোঁ আশা কৰিম ভিডিঅ'টো আপোনালোকৰ কাৰণে খুব এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'বলৈ গৈ আছে খুব বেছি পৰিমাণে শ্বেয়াৰ কৰিব যাতে চবেই পায় এটা লাইক এটা শ্বেয়াৰ আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰাটো কি ডাঙৰ কথা ৰাইজ কিবা ডাঙৰ কথা হয় জানো বাৰু
আপোনাৰ কিবা যাবনে আপোনাৰ কিবা লষ্ট হ'ব একোটো নহয় বৰঞ্চ আপুনি মোৰ ভিডিওটো যদি চাই আছে আপোনাৰ এটা লাইক আপোনাৰ এটা কমেণ্ট আপোনাৰ এটা শ্বেয়াৰ আৰু চেনেলটোক ছাবস্ক্রাইব কৰাৰ পৰা মোৰ যদি চেনেলটো অকণমান ওপৰলৈ উঠিব পাৰি কি লষ্ট আছে ন আপোনাৰ কাৰণে মই যদি অকণমান আগবাঢ়িব পাৰোঁ লষ্টৰ ঘৰত একো নাই গতিকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্রাইব নিশ্চয় কৰি দিয়ক তো এটা ইনফৰ্মেশ্যন ভিডিঅ' আৰু নেক্সট আৰু এটা ইনফৰ্মেশ্যন ভিডিঅ' আহিবৰ কাৰণে অপেক্ষাত বাই বাই জয় হিন্দ